नमस्कार बंधु बान्धव आमार यूट्यूब चेनेल उपवेद मैं डॉक्टर मानस गगोई आपन सकते आदरणी जाना आज आम एजोपा फुलगछ और औषधि गुण सम्पर्क आलोचना कर इंटरनेट और विभिन्न सोशल मीडिया यार औषधि गुण और हेल्थ बेनिफिट सम्पर्क विभिन्न धरण कथ पा कि प्रायभगे कल्पनिक और साइंटिफिकली प्रूवन न এতিয়ালৈকে আপোনালোকে হয়তো গজোপাৰ নাম ধৰিব পৰা নাই হয় এজোপা ফুলগছ ইয়াৰ ফুল আমাক বিভিন্ন ধৰণৰ পূজাত লাগে ধৰিব পাৰিছেনে নিশ্চয় নাই পৰা আজি আমি আলোচনা কৰিম অপৰাজিতা ফুল আৰু ইয়াৰ ঔষধি গুণ সম্পৰ্কে ইয়াৰ লগতে আমি আলোচনা কৰিম এই অপৰাজিতা গছৰ ঔষধি গুণ অথবা হেল্থ বেনিফিট সম্পৰ্কে ইণ্টাৰনেট তথা ছ'চিয়েল মিডিয়াত উপলব্ধ বিভিন্ন কল্পিত কথা আৰু ইয়াৰ সত্যসত্যতাৰ সম্পৰ্কে অপৰাজিতা ফুল আপোনালোকে চিনি পাইনে যদি নাপায় দেখাই দিছে চাওক সৌজোপা মোৰ পাছপিনে সেইজোপাই অপৰাজিতা ফুল ৰব ৰব কেমেৰাটো ওচৰলৈ লৈ যাওঁ কেমেৰাটো ওচৰলৈ লৈ গ'লে আপোনালোকে গছজোপা ভালকৈ দেখিব এইজোপা চাওক এইজোপাই হৈছে অপৰাজিতা ফুলৰ গছ ই এবিধ লতাজাতীয় উদ্ভিদ আৰু ই উৰহি প্ৰজাতি এই অপৰাজিতা দুই প্ৰকাৰৰ এবিধ বগা অপৰাজিতা আৰু এবিধ নীলা অপৰাজিতা आज आम आपको देखा थका जोपा नीला अपराजिता इार गुटी उरहर निचिनक लगे एवक ये अपराजितार गुटी यार इंगराजी नाम बटारफ्लाई पी और वैज्ञानिक नाम से क्लिटोरिया टार्नाटी बहुते कहे यार फुलर बनवा ब्लू टी बहुत हेल्थ बेनिफिट आसे जेने स्मृति शक्ति बृद्धि स्ट्रेस एंजाइटी नायकिया डायबिटीज हाइपरटेंशन आदि कंट्रोल कर रखे কিন্তু ইয়াৰ কোনো সাইণ্টিফিক এভিডেন্স বৰ্তমানলৈকে পোৱা হোৱা নাই কিন্তু অপৰাজিতা ফুলৰ পৰা বনোৱা ব্লুটি খাই বমি পাতলা পায়খানা মূৰঘূৰণি আদি হোৱাৰ মেডিকেল ৰিপৰ্ট আছে প্ৰেগনেণ্ট বা গৰ্ভৱতী মহিলাই এই অপৰাজিতা ফুলৰ পৰা বনোৱা ব্লুটি ভুলতো নাখাব এই অপৰাজিতা ফুলৰ কেইটামান 100% প্ৰমাণিক অৰ্থাৎ চাইণ্টিফিকেলি প্ৰুভেন ঔষধি গুণো আছে এইকেইটা হৈছে যদি কোনো লোকৰ পুৰণি ছালৰ ৰোগ থাকে তেতিয়া অপৰাজিতার পাত অপৰাজিতার ফুল আর শিপা সমান পরিমাণত লৈ যদি পিহি পেলাই লগোৱা যায় তেতিয়া যিকোনো ধৰণৰ পুৰণি ছালৰ ৰোগ 10-12 দিনৰ ভিতৰত ভাল হয় যদি কাৰোবাক বৰল মৌকে আদি কৰি কিবা বিষাক্ত পোক পতংগই কামুৰে তেতিয়া সমপৰিমাণৰ অপৰাজিতা ফুলৰ কাণ্ড আৰু শিপা খুন্দি কামুৰা জেগাত লগাই থলে আধা ঘণ্টা এক ঘণ্টাৰ ভিতৰতে এই বিষাক্ত পোক পতংগৰ বিষ নাইকিয়া হয় ইণ্টাৰনেট টকে আদি করে বিভিন্ন সোশ্যাল মিডিয়াত এটা কথা পাইছো যে অপরাজিতা হিপায় হাপর বিষ নোহা করে এই কথাত ভুল না যাব বিষাক্ত হাপর বিষরপরা এন্টিভেনমর বাদে অন্য একুয়ে আপনার রক্ষা করব নোৱাৰে হেয়ে যদি কিবা কারণত আপনার বিষাক্ত হাপে কামুরে তেতিয়া যিমান পারে সোনকালে মানুহজনক হসপিটেললৈ লৈ যাব আর এন্টিভেনম দিয়ার ব্যবস্থা করব মহিলাসকলৰ বগা চাপ বা হোয়াইট ডিসার্জৰ প্রবলেম হলে অপরাজিতার হিপার রস 2 চামচ সদায় রাতেপা খালি পেটত খালে 2 সপ্তাহের ভিতরতে সম্পূর্ণ আরোগ্য হয় কিন্তু এই রস খার 1 ঘণ্টাৰ পাছলৈকে একো খাব নালাগে ইউরিন রিটেনশন অর্থাৎ পাচাব খুব কমকৈ হলে আর ইয়ার ফলত যদি কিবা কারণত ভরি ফুলে তেন্তে 2 চামচ অপরাজিতার হিপার রস 1 কাপ পানির লগত মিক্স করে দিনটো 3 বার খালে একদিনেই আরোগ্য লাভ করে মিগি রোগ অর্থাৎ এপিলেপসি বেমারত অপরাজিতার পাত আর শিপাই বহুত ভাল কাম করে ইয়ার বাবে একটা বিধান আছে এই বিধানটো হৈছে কেখিলামান অপরাজিতার পাত সাদার নিচিনাকৈ হাতেৰে মলি নাকেৰে 10 মিনিটমান সময় শুঙিব লাগে এইদৰে শুঙাৰ আধা ঘণ্টাৰ পাছত 1 চামচ অপরাজিতার শিপার রস 2 চামচ কোমোৰা গুটিৰ গুড়ি আর 1 চামচ মৌ মিহলি করে দিনটো 2 বার 2-3 মাহমান খালে এপিলেপসি বেমার ভাল হয় 2-3 কেখিলামান অপরাজিতার পাত হাতৰ তলুৱাত চাদাৰ নিচিনাকৈ মোহাৰি 5-6 মিনিটমান নাকেৰে শুঙিলে যিকোনো মূৰৰ বিষৰ পৰা খুব কম সময়ৰ ভিতৰতে উপশম পাব পাৰি এইকেইটাই হৈছে অপৰাজিতাৰ প্ৰমাণিক ঔষধি গুণ যদি আপোনালোকে আমাৰ ভিডিঅ'বিলাক ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি আমাক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ আৰু এনেকুৱা ধৰণৰ ভিডিঅ'ৰ আপলোড পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইবৰ কাষতে থকা বেল অপশ্যনটো ছিলেক্ট কৰিব বুলি আশা কৰিলোঁ আজিলৈ আহোঁ
জয় অসম, জয় হিন্দ, ধন্যবাদ।